Hey মোৰ মৰমৰ ভিউৱাৰ্ছ তো আজি হ'ল বিশ্বকৰ্মা পূজা তো বিশ্বকৰ্মা পূজা মানেই হ'ল আমি সৰুৰে পৰাই নিজৰ চাইকেলখন স্পেচিয়েলি যেতিয়া চাইকেলে আছিল চাইকেলখন সিদিনা ধুনীয়াকৈ মুচি পেলাই ধূপ জ্বলাওঁ তাৰপিছত মালা দিওঁ এনেকুৱা কিবা কিবি কৰোঁ তো আজি এনেকুৱা এটা শ্বৰ্ট ভ্লগ বনাম মই তো এয়া মোৰ পিছত দুয়োখন দুকাটি আছে আৰু এই দুয়োখন দুকাটিৰ অৱস্থা বহুতে বেয়া মই চিনেমেটিক্সত দেখাই দি আছোঁ বহুত বোকা লাগি আছে কাৰণ আপোনালোকে জানে মই যোনটো ৰাস্তাৰে অহা যোৱা কৰোঁ বহুত বেছি বেয়া ৰাস্তা মানে বহুত অফ ৰোডিং আছে তো এনিৱেজ এতিয়া মই দুয়োখন গাড়ী ধুনীয়াকৈ ধোৱাৰ পিছত ঘৰতে ঠগি এভাগ দিয়া গৈছে সেই তাত সেৱা ল'ম তাৰপিছত অকণমান যদি পাৰোঁ ওলাই যাম মৃণাল দাও চাগে আহিব কনফাৰ্ম নহয় অলপমান এনেই ওলাই যাম বেছি দূৰত নাযাওঁ অলপমান ওলাই যাম বিশ্বকৰ্মা পূজা স্পেচিয়েল বুলি এইখিনি আৰু আজি অলপমান সেয়ে আৰু চিনেমেটিক কিছুমান চাই লওক আপোনালোকে এতিয়া গাড়ীখন থোৱা পৰ্ব আৰম্ভ কৰিম তো বলক Everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's vacant now. Yeah, she hates me now, I made mistakes but now I don't ever wanna be alone. I don't really ever feel at home. On my own, in the zone, that's the only way I know. Feeling low, about to blow back up. Here I won't ever let the doubt creep in. Gotta pop a couple more aspirin. I don't think I'll ever let you in. Easier to break it off best friends. I don't really understand myself. I don't really understand, need help. I don't wanna be left on the shelf. Couldn't even hear me if I yelled. It's so cold outside. I'm alone, I'm alright. It's so cold outside. I'm alone, I'm alright. It's so cold outside. I'm alone. It's so cold outside. তো ফাইনেলি মোৰ দুকাটি দুখন মৰমৰ দুকাটি দুখন ধোৱা হৈ গ'ল বহুত ধুনীয়াকৈ কেইটামান শ্বট লৈছোঁ ধুনীয়াকৈ চাব পাৰে আপোনালোকে আৰু এতিয়া বৰ্তমান আমি মাহ প্ৰসাদখিনি সেৱা জনাম বিশ্বকৰ্মা ভগৱানৰ ওচৰত সেৱা জনাম তো এতিয়া গোটেইখিনি পৰ্ব হৈ গৈছে সমাপ্ত এতিয়া মেইন কথাটো হ'ল কি আমি সৰুৰে পৰা এই বিশ্বকৰ্মা পূজাটোলৈ বহুত এক্সাইটেড হৈ থাকোঁ তো সৰুতে তেনেকুৱা কাগজৰ নাইবা প্লাষ্টিকৰ মালাৰে আমি নিজৰ গাড়ী নাইবা নিজৰ বাহনখন চাইকেলখন সজাওঁ কিন্তু মই এইবাৰ ভাবিছোঁ মই আমাৰ অসমৰ প্ৰাইড গামোচাখন মোৰ এই দুয়োখন দুকাটিকে পিন্ধাম বুলি ভাবিছোঁ তো সেয়াই আৰু আমি এতিয়া দুয়োখন দুকাটিক মোৰ আমাৰ অসমৰ আদৰৰ এই গামোচা দুখন দিম আৰু এইটোৱে এই কৰিম যে আৰু বহুত জেগালৈ মোক লৈ যাওক একো হাম নকৰাকৈ এইটোৱে মই Fake now. I just wanna be the best, call me great now. I don't know if I'm okay or insane now. I remember better days on the playground, hoping I can find my way to even when I'm feeling down. I fight, even when I don't know what is right. I'ma pick a side and I'ma take pride. I will decide my fate and I will never let them tell me who I am. If you try to shake me, I'll be damned. Planet on the ground is where I stand. Never give up, that was always the plan. It's so cold outside. I'm alone. এইখিনিয়ে আৰু গোটেইখিনি কাৰ্য সমাপ্ত হৈছে একদম মানে মোৰ দুকাটি দুখন ধুনীয়াকৈ অসমীয়াৰ প্ৰাউড গামোচাৰে সুসজ্জিত হৈছে কিন্তু ৰাস্তা বেয়া হোৱাৰ কাৰণে মৃণাল দা আহিব নোৱাৰে আৰু বৰষুণৰ বতৰৰ কাৰণে বহুত প্ৰব্লেম হৈ আছে যাৰ কাৰণে মই কিজানি আজি এই দুয়োখন দুকাটি ঘৰৰ ভিতৰতে থাকিব কাৰণ ইমান ধুনীয়াকৈ সজোৱাৰ পিছত নিবলৈ মন নাই বোকাত নিবলৈ মন নাই কিন্তু আজি মই দেউতাৰ 24 ইঞ্চিৰ চাইকেলখন চলাম বুলি ভাবিছোঁ চাৰি বছৰ 5 বছৰমান হ'ব 5 বছৰ হোৱা নাই 4.5 বছৰৰ পিছত মই চাইকেল চলাম বুলি ভাবিছোঁ তো চাইকেলখন আছে এইটো ঘৰত তো বলক কেনেকুৱা কি অৱস্থাত আছে চাই লোৱা এবাৰ লাইটটো কয়ে ভাই তো চাইকেলখন আছে ইয়াত চাইকেলখন এতিয়া ধুনীয়াকৈ ইয়াৰ পৰা উলিয়াই পেলাই এইটোৰে বাৰু ভ্লগ বনাব নোৱাৰিম চাইকেলখন চলাই বহুত বেছি হেভি হৈ যায় তো এনে এটা সৰু ভ্লগ বনাম বাৰু গোপ্ৰৰে বাকী আগতেতো ইয়াৰে পৰা ডেইলি আপ ডাউন 20 কিলোমিটাৰ 18 কিলোমিটাৰ চাইকেল চলাই গৈছিলোঁ কলেজত নাইবা স্কুলত কিন্তু এতিয়া সেই অভ্যাসটো নাই আৰু আজিকালি 22 ইঞ্চি বা 24 ইঞ্চি চাইকেল চলাব ল'ৰা ছোৱালীবিলাকে বেয়া পায় নাইবা লাজ পায় আজিকালি মানে তোমাৰ স্পৰ্টছ চাইকেল চলাই নাইবা এনেকুৱা আৰু একো নাই সকলোৰে নিজা নিজা চইচ থাকে
কিন্তু আমিতো ভাই 24 ইঞ্চি চাইকেলে চলাম তো বলক 24 ইঞ্চি চাইকেলে অলপমান ঘূৰি আহোঁ বিশ্বকৰ্মা পূজা বুলি বলক বলক চিলিং চলাব পাহৰা নাই বাৰু কিন্তু অলপমান মানে বেলেঞ্চিংটো অহা নাই তো বেছি মানে মেইন ৰাস্তাত নচলাওঁ অলপমান গাঁৱৰ পিনে যাম আৰু এনেকৈ গাঁৱৰ পিনে অলপ যাবলৈ চেষ্টা কৰিম চাইকেল চলোৱাটো ভাল বাৰু অলপমান এনেই আৰু চলাই আহোঁ ৰ'ব চাইকেল মানে আজিকালি চাইকেলৰ নিচিনাতে চক এবজৰ্বাৰ নাই এই বহুতে যি কয় চকেট যাবাৰ সেইটো বস্তু নাই কাৰণ অলপমান হেঁচাটো বেছি এয়া সেউজীয়া ৰাস্তা দুয়ো কাষত ধুনীয়া ধুনীয়া ধাননি পথাৰ তো বেছি আগ নবঢ়াও ভিডিঅ'টো অকণমান আৰু চলাওঁ চাইকেল তাৰ পৰা বৰভূমিকে ৰাওনা হওঁ I have a dream, that's all I need. I'll make it happen with some work and belief. Know what I want, so I'll take it on. I've made mistakes, but mistakes make you strong. Let's break it down for a minute. I want the crown, I'm gon' get it. You hear me loud, man, I'm winning. Yeah, Charlie Sheen will be grinning. These ladies know that I'm sinning, and this is just the beginning. I'm closing in the ninth inning. There ain't no point in resisting. তো আজি ভিডিঅ'টোত এইখিনিয়ে আৰু আপোনালোকক যিমানখিনি পাৰোঁ দেখালোঁ আৰু মোৰ 4.5 বছৰ 5 বছৰ পিছত চাইকেলত হাত দি বহুত মানে ভাল লাগিছে চাইকেলখন চলাই বহুত ভাল লাগিছে আগৰ মানে অলপমান ভাগৰ লাগিছে কাৰণ অভ্যাস নোহোৱা হৈ গৈছে অভ্যাসটো তো এনিৱেজ তো যদিহে ভিডিঅ'টো এতিয়ালৈকে চাই আছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ একদমেই নাপাহৰিব আৰু অসমীয়া ল'ৰা বুলি নিশ্চয় চেনেলটোক ছাপোৰ্ট কৰিব লগতে ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল আৰু আপোনালোকৰ মন্তব্যবোৰ কমেণ্ট ছেকশ্যনত কৈ দিয়ক কিবা যদি ইম্প্ৰুভমেণ্ট অভিয়াছলি ইম্প্ৰুভমেণ্টটো কৰিবই লাগিব তো যিমানখিনি দিহা পৰামৰ্শ আছে সকলোখিনি কমেণ্ট ছেকশ্যনত আপোনালোকে কৈ দিয়ক তো এইখিনিয়ে আজিৰ ভিডিঅ'টোলৈ বহুত ভাগৰ লাগিছে একচুৱেলি তো আমি ইয়াৰে পৰা যাম আৰু এই ভিডিঅ'টোত এইখিনিতে আমি সামৰণি মাৰিম তো বাই বাই টেক কেয়াৰ নমস্কাৰ তো সেয়াই আৰু মোৰ গাঁওখন Living life like a dream, live it right, that's the thing. Every night got a team, I've been tied to the scene. Out on stage, here I'm screaming, okay, this a dream. And I pray as a team, one day it'll be me. If I want it, then I'll get it, head down.